কাশ্যপ অজয় ফুকন আছে সংগীত পৰিচালক অসমৰ এটা চিনাকি নাম আৰু আমি আটাই আচলতে গংগা চিনেমাখনত বহুত শিল্পীৰ সমাৱেশ ঘটিছে মই আছোঁ যোগেশ আছে অৰূপ আছে ৰাগৈনিতম আছে অজয় ফুকন এটা ডাঙৰ হাত চাপৰি লাগে সেই নাজানো মৰমবোৰ ক'ত লুকাই থাকে নাজানো কিন্তু যেতিয়াই মৰমে মাতে সকলো বাধা নেওচি আগুৱাই আহিবলৈ হেঁপাহ যায় মৰমবোৰক আঁকোৱালি ল'বলৈ মন যায় মৰমবোৰ কাঢ়ি আনিবলৈ মন যায় মৰমৰ কাৰণে এখন প্ৰবল সংগ্ৰাম কৰিবলৈ মন যায় যেনেখন ভয় লগা যুদ্ধ মৰমৰ বাবে মৰম বিচাৰি ফুৰা মই যেন এগৰাকী ৰণাংগিনী পাৰাপাৰ ভাঙি মৰমেৰে উপচি পৰা মই যেন এখনি বুৱতী হিয়া পবিত্ৰ মৰমবোৰ বুকুত কঢ়িয়াই লৈ ফুৰা মই যেন এখনি স্ৰোতস্বিনী গংগা মই এতিয়া মাইক্ৰফোনটো আমাৰ অজয়লৈ আগবঢ়াই দিছোঁ অজয় চিনেমাখনৰ বিষয়ে দুআষাৰ ক'ব আৰু চিনেমাখনৰ বহুত কথা আছে গান আছে দুটা এটা ৰোমান্টিক গান আছে এটা আমাৰ প্ৰমোশ্যনেল গান আছে সেই গানটো আমি অকণমান ইয়াতে ছাৰসকলে অনুমতি দিলে বজাই দিবলৈ চেষ্টা কৰিম গংগাখন উপভোগ কৰিবলৈ যাব গংগাখনত এই অকণমানি দুজনীয়ে কথিত ভাষাত ক'বলৈ গ'লে ফালি পেলাইছে একেবাৰে আমি আজি ইমান বছৰ অভিনয় কৰিলোঁ আৰু ক'ৰবাত পেলাই থৈ গুচি গ'ল ইমান দুজনীয়ে এওঁলোক দুজনীতো মুখখন খোলাই নাই এতিয়ালৈকে খুলিলে গম পাব এওঁলোকৰ ভিতৰত কিমান মানে আছে ধন্যবাদ সমূহ বিপৰীয়ালৰ কাৰণে এটা হাত চাপৰি দিব লাগে জোৰকে গোটেইখিনি কথা ক'লেই যে গংগা 6 মে ৰিলিজ হ'ব আমি চাব যাব লাগিব আপোনালোকে চাব যাব লাগিব আৰু এইখন চিনেমা এনেকুৱা এখন চিনেমা যিখন চিনেমা শিক্ষাগুৰু ছাত্ৰ ছাত্ৰী মা দেউতা বাই ভনী ককাই ভাই বন্ধু বান্ধৱ সকলোৱে একেলগে বহি উপভোগ কৰিব পৰা এখন চিনেমা কোনো কৃত্ৰিমতা নাই কোনো বাহ্যিকতা নাই এখন মৌলিকতা থকা অসমীয়া লগা এখন চিনেমা আৰু যিখন চিনেমা চাবৰ কাৰণে আপোনালোকে দৌৰি যাব লাগিব দৌৰি যাম অসমীয়া চিনেমা চাম দৌৰি যাম কাৰণ কিয় আপোনালোকে জানে যে প্ৰস্তুতি পৰামৰ্শ সদায় নাৰী সমাজক নাৰীক শক্তিশালী ৰূপত সদায় উপস্থাপন কৰি আহিছে নাৰী সমাজক প্ৰতিনিধিত্ব কৰিছে সদায় শক্তিশালী ৰূপত কাৰণে আমাৰ আঞ্চলিক ভাষা আমাৰ অসমীয়া ছবি ত্ৰিপুলাৰ কেজিয়ে পুষ্পাতকৈ কোনো গুণে কম নহয় কাৰণ আমি অসমীয়া হয় আমি মান খেদিব পাৰোঁ মোগল খেদিব পাৰোঁ আৰু আমি আমাৰ ভাষা কলা কৃষ্টি সংস্কৃতিক জীয়াই থাকিব পাৰোঁ সেইকেদিও আমি বুকু ডাঠি ক'ব পাৰোঁ আমি স্বাভিমানী অসমীয়া চিনেমাখন এখন বিগ বাজেটৰ চিনেমা আমাৰ প্ৰযোজিকা মল্লিকা ৰয় আছে এটা হাত চাপৰি দিব লাগে নমস্কাৰ সকলো ভালনে পোনপ্ৰথমে মই বিপুৰীয়া মহাবিদ্যালয়ৰ সমূহ শিক্ষাগুৰুক মই শ্ৰদ্ধা জনাইছোঁ আৰু সেৱা জনাইছোঁ আৰু সকলোকে সমূহ ছাত্ৰ ছাত্ৰীক মই মোৰ আন্তৰিক মৰম যাচিছোঁ বহাগৰ বতৰ সকলোকে মই বহাগ বিহুত লগ যাচিছোঁ আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ গংগা আখনি বুৱতি হিয়া লৈ আমাৰ 6 তাৰিখে মুক্তি পাব আৰু এই ছবিখনত মই এটি সুন্দৰ চৰিত্ৰত অভিনয় কৰিছোঁ আৰু এই চৰিত্ৰটিৰ নাম হৈছে ভাৰ্গৱ মই আমাৰ ভিনেই যোগেশৰ লগতে থাকোঁ যদিও এটা সুন্দৰ চৰিত্ৰ মই ৰূপায়ণ কৰিছোঁ তাৰ সংগ হৈ থাকে চিনেমাখনত আৰু এই চিনেমাখনৰ পৰা এটি সুন্দৰ সংলাপ আছে মই যেতিয়া প্ৰস্তুতি পৰাশৰ বাইদেউক প্ৰথম লগ পাওঁ এজ এ কাকলি হিচাপে এখন গাঁও তেতিয়া মই এটা সংলাপ কওঁ আৰু এই সংলাপটি মই কৈ দিছোঁ আপোনাৰ নামটো গংগা হ'ব লাগিছিল গংগাৰ বুকুত পবিত্ৰ পানী থাকে আপোনাৰ বুকুত যেনিবা পবিত্ৰ মৰম আছে এবাৰ ডুব মাৰি চাব পৰা হ'লে পাপবোৰ মোচা গ'লহেঁতেন নেকি ধন্যবাদ অসমৰ অসমীয়া সংস্কৃতি আৰু অসমীয়া বোলছবি যাতে চিৰযুগীয়া হয় আগস্থান পায় তাৰ বাবে সকলে সহায় সহযোগিতা কৰিব বুলি মই আশা কৰিছোঁ এখন এটি সুন্দৰ গান আছে দীঘলীয়া নকৰোঁ এই গানটোত প্ৰস্তুতি মই অলপ অভিনয় কৰি দিব
ইয়াত থকা মাতৃসকলে গম পাব যিটো সংলাপ তাইৰে ক'ব প্ৰতিগৰাকী মাতৃ এটা দৈনিক অভিজ্ঞতা দৈনন্দিন অভিজ্ঞতা এটা দিনটো সন্ধানে যিমান খেলা ধূলা কৰে ভাত বৰ কৰে ৰাতি বিছনাত নামে গম পাই যায় এতিয়া লাটটো খায় দৌৰবোৰ খায় নহয় আটাইখিনি গম পাই গৈছে আমাৰো সেইবোৰ অভিজ্ঞতা হৈছে তাইক মই কওঁ এই ছোৱালী তই ৰাতি ৰাতি ইমান ভৰি কিয় মাৰ হা মোৰ নামত এটা ফুটবল মিটাৰ যে লাগে যে সেইকাৰণে মই কি কৰো এনেকুৱা সেই মাক জীয়েকৰ মিঠা মিঠা মুহূৰ্তবোৰ আছে ছবিখনত আৰু এজনী পখিলা আছে বা সিংহই কৰি পখিলাৰ পাল চলি আছে আৰু এওঁলোকে যে এইবোৰ গান গাইছে কথা কৈছে ডেইলি বেলেগ বেলেগ কয় কোনো শিকাই দিয়া নাই নিজে নিজে কৈ থাকে মানে ইমান ভাণ্ডাৰ হৈছেগৈ মস্ত এটা ভাণ্ডাৰ হৈছেগৈ তেওঁলোক সেইকাৰণে কৈছোঁ এইবোৰ ট্ৰেইলাৰহে হয় আচল পিকচাৰখন 6 তাৰিখে আহি আছে আটাই সেইখন চাবলৈ আহিব আৰু কিবা আছেনে শেষ হ'ল এতিয়া এইজনী পখিলাৰ পাল নমস্কাৰ মই অভিলাষা ডেকা আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ লগতে অহা 6 মে'ত গংগা আখনি বুৱতি হিয়া ফিল্ম চিনেমা হলত ৰিলিজ হ'ব আপোনালোকে চাব বহাগ বিহু আহিছে ঢোল পেঁপা বাজিছে ঢোল পেঁপা বাজিছে নাচো নাচো লাগিছে নাচো নাচো লাগিছে ঘড়ী চৰাই বিনালে কপৌ ফুল ফুলিছে কপৌ ফুল ফুলিছে বিহু বিহু লাগিছে এতিয়া আমি গানটো লগাই দিওঁ সকলো